প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি বিয়লি গুজৰাটৰ মুদ্ৰা বন্দৰত অঞ্জৰ মুদ্ৰা বন্দৰ গেছ পৰিবহণ প্ৰকল্প আৰু পালনপুৰ পালি বাৰ্মেৰ গেছ পাইপলাইনৰ প্ৰকল্পকে ধৰি এলানি উন্নয়নমূলক প্ৰকল্প উদ্বোধন কৰিছে। ছাটাপাৰ গাঁৱত এটা জনসমাৱেশক সম্বোধি দিয়া ভাষণত শ্ৰীমোদীয়ে কয় যে উন্নয়নৰ বাবে শক্তিৰ অতি আৱশ্যক আৰু ইয়াৰ অবিহনে কোনো এখন দেশে দৰিদ্ৰতা নিৰ্মূল কৰিব নোৱাৰে। তেওঁ কয় যে মুদ্ৰাৰ পৰা অঞ্জৰলৈকে প্ৰাকৃতিক গেছ যোগানে কচ্ছ অঞ্চলৰ উদ্যোগীকৰণত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব। তেওঁ কয় যে পূব ৰাজস্থানৰ পালি আৰু বাৰ্মেৰলৈকে এতিয়া তৰলীকৃত প্ৰাকৃতিক গেছ অৰ্থাৎ এল এন জি পালনপুৰ পালি বাৰ্মেৰ গেছ পাইপ লাইন প্ৰকল্পৰ যোগেদি যোগান ধৰা হ'ব। তেওঁ কয় যে গুজৰাট তৰলীকৃত প্ৰাকৃতিক গেছৰ হাব হিচাপে গঢ় লৈ উঠাৰ দিশত অগ্ৰসৰ হৈছে। প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে কয় যে ইউৰিয়া উৎপাদনৰ বাবে চৰকাৰে পঞ্জাব আৰু আন ৰাজ্যসমূহক পাইপ লাইনৰ জৰিয়তে এল এন জি যোগান ধৰাৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ। শ্ৰীমোদীয়ে লগতে কয় যে তেওঁৰ চৰকাৰে যোৱা চাৰিটা বছৰত পূৰ্বৰ 60 বছৰীয়া চৰকাৰে প্ৰদান কৰা 13 কোটি লোকক গেছ যোগানৰ বিপৰীতে 10 কোটি নতুন এল পি জি যোগান ধৰিছে। তেওঁ কয় যে কোনো এটা পৰিয়ালে যাতে এল পি জি গেছৰ সংযোগ লাভৰ পৰা বঞ্চিত নহয় চৰকাৰে সেইটো নিশ্চিত কৰিছে। তেওঁ কয় যে কেন্দ্ৰীয় চৰকাৰে বৰ্তমানে থকা আন্তঃগাঁথনিসমূহ অধিক শক্তিশালী কৰিব বিচাৰিছে আৰু একে সময়তে ভৱিষ্যতৰ উন্নয়নমূলক প্ৰকল্পসমূহৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব বিচাৰিছে। তেওঁ কয় যে 1000 দিনৰ ভিতৰত তেওঁৰ চৰকাৰে 18000 গাঁৱত বিদ্যুৎ সংযোগ প্ৰদান কৰিছে আৰু এতিয়া অহা এটা বছৰত সৌভাগ্য যোজনাৰ অধীনত 4 কোটি পৰিয়ালক বিদ্যুতৰ যোগান ধৰাৰ বাবে চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ। প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে দৰিদ্ৰ লোকসকলৰ জীৱনত গুণগত পৰিৱৰ্তন অনাৰ বাবে চৰকাৰে প্ৰধানমন্ত্ৰী আৱাস যোজনা, উজ্জ্বলা যোজনা আৰু আয়ুষ্মান ভাৰতকে ধৰি সকলো আঁচনিৰ ক্ষেত্ৰত নিৰন্তৰভাৱে কাম কৰি গৈছে। ইয়াৰ পূৰ্বে আজি প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে 1120 কোটি টকা ব্যয় সাপেক্ষ আমূল ডেইৰীৰ 6টা নতুন প্ৰকল্প মুকলি কৰে। ইয়াৰ ভিতৰত আমূল ডেইৰীৰ অত্যাধুনিক চকলেট প্ৰকল্প, 600 টন উৎপাদন ক্ষমতা সম্পন্ন টেক হোম ৰেচন প্ৰকল্প আৰু এটা উষ্মায়ন তথা খাদ্য প্ৰসংস্কৰণ বিষয়ক উৎকৃষ্টতা কেন্দ্ৰও আছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে লগতে 11জনীয়া কৃষকৰ মুঝকুৱা সৌৰশক্তি সমবায় গোট এটাও মুকলি কৰে। ইয়াৰ মূল উদ্দেশ্য হৈছে কোম্পানীসমূহক অতিৰিক্ত সৌৰশক্তি বিক্ৰী কৰি কৃষকসকলৰ আয় দুগুণে বৃদ্ধি কৰা। শ্ৰীমোদীয়ে লগতে কয় যে চৰকাৰে কৃষকসকলক সহায় কৰিবৰ বাবে জনধন, বন্ধন আৰু গোবৰধনৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। তেওঁ লগতে ভিডিঅ' কনফাৰেন্সিংযোগে পশ্চিমবংগৰ কলকাতাত প্ৰথমটো আমূল ডেইৰী প্ৰকল্প উদ্বোধন কৰে। প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি মহাত্মা গান্ধীৰ জীৱন আৰু কৰ্মৰাজিৰ ওপৰত আলোকপাত কৰি নিৰ্মাণ কৰা এটা সংগ্ৰহালয়ো উদ্বোধন কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে ভাৰতে দৃঢ়তাৰে শান্তিত বিশ্বাস কৰে আৰু ইয়াক আগুৱাই নিবলৈও প্ৰতিশ্ৰুতিবদ্ধ যদিও ইয়াৰ বাবে আত্মসন্মান আৰু সাৰ্বভৌমত্বৰ সৈতে আপোচ নকৰে। আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ 48 সংখ্যক খণ্ডৰ যোগেদি নিজৰ মনৰ ভাৱ ব্যক্ত কৰি শ্ৰীমোদীয়ে কয় যে বিংশ শতিকাত সংঘটিত বিশ্বযুদ্ধ দুখনত ভাৰতবৰ্ষৰ লক্ষাধিক সৈনিকে চৰম বলিদান দিছিল অথচ এই যুদ্ধৰ সৈতে ভাৰত কোনো প্ৰকাৰে জড়িত নাছিল। তেওঁ লগতে কয় যে আনৰ ভূমিৰ প্ৰতি বিদ্বেষপূৰ্ণ দৃষ্টিৰে চোৱা নাই। প্ৰধানমন্ত্ৰীয়ে লগতে কয় যে ইজৰাইলৰ হাইফা যুদ্ধৰ 100 বৰ্ষ উপলক্ষে যোৱা সপ্তাহত সমগ্ৰ ৰাষ্ট্ৰই মহীশূৰ, হায়দৰাবাদ আৰু যোধপুৰ লেঞ্চাৰৰ বীৰ শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি নিবেদন কৰে। উল্লেখযোগ্য যে এই বীৰ সৈনিকসকলে হাইফা চহৰখনক দমনকাৰী কবলৰ পৰা মুক্ত কৰিছিল। তেওঁ কয় যে এয়া শান্তিৰ পথত অগ্ৰসৰ হোৱা ভাৰতীয় সৈনিকসকলৰ সাহসৰ নিদৰ্শন আছিল। শ্ৰীমোদীয়ে লগতে সাজোৰে কয় যে ৰাষ্ট্ৰসংঘৰ শান্তিৰক্ষা বাহিনীসমূহত ভাৰতে আজিও সৰ্ববৃহৎ অৱদান আগবঢ়াই আহিছে আৰু বিশ্ব শান্তি ৰক্ষাৰ ক্ষেত্ৰত ভাৰতীয় বীৰ জোৱানসকলে মূল ভূমিকা পালন কৰি আহিছে। তেওঁ কয় যে জাতি, ধৰ্ম, ভাষা আৰু অঞ্চল নিৰ্বিশেষে প্ৰতিগৰাকী ভাৰতীয় বীৰ জোৱানসকলৰ সৈতে আনন্দ আৰু সংহতি প্ৰকাশ কৰিবলৈ আগ্ৰহী। 125 কোটি ভাৰতীয়ই কালি সাহসৰ উৎসৱ পৰাক্ৰম পৰ্ব পালন কৰে বুলিও প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰে। শ্ৰীমোদীয়ে কয় যে এই উপলক্ষে দেশবাসীয়ে 2016 চনত চলোৱা ছাৰ্জিকেল ষ্ট্ৰাইকৰ কথা স্মৰণ কৰে, যি সময়ত ভাৰতীয় সৈনিকসকলে সন্ত্ৰাসবাদৰ আঁৰত চলোৱা ছায়াযুদ্ধত দুঃসাহসিকতাৰ যোগ্য প্ৰত্যুত্তৰ দিছিল। অহা 8 অক্টোবৰত উদযাপন কৰিবলগীয়া বায়ুসেনা দিৱসৰ কথা উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে একবিংশ শতিকাৰ শক্তিশালী আৰু সাহসী বায়ুসেনা বাহিনীসমূহৰ ভিতৰত ভাৰতীয় বায়ুসেনা বাহিনী অন্যতম। এই সুযোগতে তেওঁ 1947, 1965, 1971 আৰু 1999 চনৰ যুদ্ধৰ সময়ত ভাৰতীয় বায়ুসেনা বাহিনীয়ে পালন কৰা ভূমিকাৰ কথা উল্লেখ কৰে। ভাৰতে 2014 চনত
পেশোৱাৰৰ এখন বিদ্যালয়ত সংঘটিত এটা আক্ৰমণৰ ঘটনাত ভাৰতৰ সমৰ্থন হৈছিল বুলি পাকিস্তানে উত্থাপন কৰা অযুক্তিকৰ অভিযোগৰ বাবে ৰাষ্ট্ৰসংঘৰ মজিয়াত দেশখনক তীৱ সমালোচনা কৰিছে। ভাৰতৰ উত্তৰ দিয়াৰ অধিকাৰ সাব্যস্ত কৰি ৰাষ্ট্ৰসংঘত ভাৰতৰ স্থায়ী মিছনৰ বাবে নিয়োজিত ৰাষ্ট্ৰদূত এনাম গম্ভীৰে পাকিস্তানৰ বৈদেশিক মন্ত্ৰী শ্বাহ মেহমুদ কুৰেশ্বিয়ে সাধাৰণ সভাত দিয়া ভাষণত এই সন্দৰ্ভত উত্থাপন কৰা অভিযোগক ভিত্তিহীন বুলি অভিহিত কৰে। শ্ৰীমতী গম্ভীৰে কয় যে এই অভিযোগৰ জৰিয়তে দৰাচলতে দেশখনে প্ৰতিবেশী দেশসমূহক অস্থিৰ কৰি ৰখা তথা এনে দেশৰ ভূখণ্ডত আগ্ৰাসন চলোৱাৰ চক্ৰান্তৰে পাকিস্তানে জন্ম দিয়া সন্তাসৰূপী অসুৰৰ পৰা সকলোৰে দৃষ্টি আঁতৰাই ৰখাৰহে চেষ্টা কৰিছে। পাকিস্তানে ৰাষ্ট্ৰসংঘত কাশ্মীৰৰ প্ৰসংগটো পুনৰ উত্থাপন কৰা সন্দৰ্ভত তেওঁ দেশখনৰ নতুন চৰকাৰখনক এই কথা স্পষ্ট কৰি দিয়ে যে জম্মু আৰু কাশ্মীৰ সমগ্ৰ ৰাজ্যখনেই ভাৰতৰ অভিন্ন অংগ আৰু ই ভৱিষ্যতেও তেনেদৰেই থাকিব। ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ' গুটেৰেছে কৈছে যে সন্তাসবাদ প্ৰতিহত কৰা আৰু হিংসামক উগ্ৰবাদ দমন কৰাৰ ক্ষেত্ৰত ভাৰত ৰাষ্ট্ৰসংঘৰ গুৰুত্বপূৰ্ণ অংশীদাৰ। কাইলৈৰ পৰা তিনিদিনীয়াকৈ ভাৰত ভ্ৰমণ কৰিবলগীয়া গুটেৰেছে সংবাদ প্ৰতিষ্ঠান পি টি আইৰ সৈতে ই মেইল যোগে হোৱা এটা সাক্ষাৎকাৰত এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে সন্তাসবাদী সংগঠনলৈ বিত্ত যোগান বন্ধ কৰিবলৈ ৰাষ্ট্ৰসংঘ আৰু ভাৰতে পাৰস্পৰিক সহযোগিতাৰে পৰিকল্পনা গ্ৰহণৰ পদক্ষেপ লৈছে। বিত্তমন্ত্ৰী অৰুণ জেটলীয়ে বৈদেশিক পৰিক্ৰমা মন্ত্ৰী সুষমা স্বৰাজে ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাত দিয়া ভাষণৰ প্ৰশংসা কৰি কৈছে যে সন্তাসবাদ ৰোধ কৰাৰ ক্ষেত্ৰত পাকিস্তানে লোৱা ভণ্ডামীপূৰ্ণ ভূমিকা শ্ৰীমতী স্বৰাজে দৃঢ়তাৰে উত্থাপন কৰিছে। এটা টুইট বাৰ্তাত মন্ত্ৰীগৰাকীয়ে কয় যে শ্ৰীমতী স্বৰাজে সন্তাসবাদ আৰু আলোচনা প্ৰক্ৰিয়া সন্দৰ্ভত নতুন দিল্লীত স্থিতি স্পষ্ট কৰাৰ বিপৰীতে এই ক্ষেত্ৰত পাকিস্তানে লোৱা দুমুখীয়া নীতি উন্মোচিত কৰিছে। শ্ৰীজেটলীয়ে মন্ত্ৰীগৰাকীক তেওঁৰ ভাষণৰ বাবে অভিনন্দনো জ্ঞাপন কৰে। উল্লেখযোগ্য যে কালি ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাত দিয়া ভাষণত সুষমা স্বৰাজে পাকিস্তানৰ পৃষ্ঠপোষকতাত সীমান্তৰ সিপাৰৰ পৰা চলি থকা সন্তাসবাদৰ বিষয়টো সন্দৰ্ভত আলোকপাত কৰিছিল। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে দুৰ্ঘটনাগ্ৰস্ত লোকসকলক তাৎক্ষণিক চিকিৎসা সেৱাৰে সহায় আগবঢ়োৱা কৰ্ণাটকৰ সুনাগৰিকসকলক ন্যায়িক সুৰক্ষা প্ৰদান কৰা বিধেয়কত অনুমতি প্ৰদান কৰিছে। কৰ্ণাটক সুনাগৰিক আৰু চিকিৎসা বৃত্তি আপাতকালীন পৰিস্থিতিত সুৰক্ষা আৰু ব্যৱস্থাপনা বিধেয়ক 2016 আজি ৰাষ্ট্ৰপতিৰ অনুমতি লাভ কৰে। উল্লেখযোগ্য যে কৰ্ণাটক সুনাগৰিকসকলক ন্যায়িক সুৰক্ষা প্ৰদান কৰা দেশৰ প্ৰথমখন ৰাজ্য হিচাপে পৰিগণিত হৈছে। জম্মু আৰু কাশ্মীৰৰ শ্বপিয়ান জিলাৰ এখন থানাত আজি সংঘটিত সন্তাসবাদী আক্ৰমণৰ এটা ঘটনাত এজন আৰক্ষী লোক নিহত হয়। আৰক্ষী বিভাগৰ এজন মুখপাত্ৰই প্ৰকাশ কৰা মতে সন্তাসবাদীৰ এটা দলে থানাখনলৈ লক্ষ্য কৰি অপ্ৰৰোচিতভাৱে গুলীবৰ্ষণ আৰম্ভ কৰে আৰু আৰক্ষী জোৱানসকলেও ইয়াৰ প্ৰত্যুত্তৰ দিয়ে। এই ঘটনাত এজন আৰক্ষী কৰ্মী আহত হয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গুজৰাটত 7,700 কোটি টকাতকৈ অধিক ব্যয় সাপেক্ষ এলানি উন্নয়নমূলক প্ৰকল্প উদ্বোধন কৰে। তেওঁ কয় যে চৰকাৰে কৃষকৰ সহায় হোৱাকৈ জনধন বনধন আৰু গোবৰধনৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে ভাৰতে দৃঢ়তাৰে শান্তিত বিশ্বাস কৰে আৰু ইয়াক আগুৱাই নিবলৈও প্ৰতিশ্ৰুতিবদ্ধ যদিও ইয়াৰ বাবে আত্মসন্মান আৰু সাৰ্বভৌমত্বৰ সৈতে আপোচ নকৰে। ভাৰতে ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাত কৈছে যে পাকিস্তানে নিজে জন্ম দিয়া সন্তাসৰূপী অসুৰৰ দ্বাৰা প্ৰতিবেশী ৰাষ্ট্ৰসমূহত অস্থিৰতা সৃষ্টি কৰি আহিছে আৰু ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ' গুটেৰেছে কৈছে যে সন্তাসবাদ প্ৰতিহত কৰা আৰু হিংসামক উগ্ৰবাদ দমন কৰাৰ ক্ষেত্ৰত ভাৰত ৰাষ্ট্ৰসংঘৰ গুৰুত্বপূৰ্ণ অংশীদাৰ।